হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ পৰা স্বাগতম জনাইছোঁ। আজি হৈছে 18 ফেব্ৰুৱাৰী। আজি আমাৰ বিয়া হোৱা 8 বছৰ কমপ্লিট হ'ল। আজিৰ পৰা 9 বছৰত সোমাব আৰু লগতে ল'ৰাও জন্ম হোৱাৰ 8 মাহ চলি আছে। চ' আজিৰ দিনটোত আমি প্ৰতি বছৰে ক'ৰবাত নহয় ক'ৰবাত ফুৰিবলৈ যাওঁ, মানে এনিভাৰ্চাৰী চেলিব্ৰেট কৰিবলৈ যাওঁ অসমৰ বাহিৰত। কিন্তু এইটো বছৰতো আমি আজিৰ দিনটোত ধুবুৰী মহামায়া থানত যাম বুলি ভাবিছিলোঁ, যিহেতু ল'ৰা জন্ম নোহোৱাৰ আগতে মানে আমি যাম বুলি ভাবি থৈছিলোঁ। চ' আজিৰ দিনটোৱে চিলেক্ট কৰিছিলোঁ, যিহেতু আমাৰ আজি বিয়া হোৱাও ডেট হয় আৰু ভাবিও থৈছিলোঁ যাম বুলি। তো আজিৰ দিনটোতে যাম বুলি ভাবিছিলোঁ, কাৰণ এতিয়াতো ল'ৰাক লৈ বাহিৰত ফুৰিব যোৱাটো পচিবল নহয়, যিহেতু সি সৰু হৈ আছে। সেইকাৰণে ভাবিছোঁ মানে ল'ৰা জন্ম হোৱাৰ আগতে যাম বুলি ভাবিও থৈছিলোঁ মহামায়া থানত। গতিকে আমাৰ বিয়া হোৱা ডেটটোতে যাম এনেকৈ ভাবিছিলোঁ, কিন্তু ভবামতে নহ'লগৈ। মানে মোৰো চৰ্দি কাহ বেছি হৈ আছে। তাৰপিছত ল'ৰাও মানে একে দেখিছে নহয়, মই কোচত ওলাইছোঁ, সি টোপনি গৈ আছে, দেখিছেনে? মানে বিচনাত খুৱাই দিলে শুবই নোৱাৰে, ইমান কফ হৈছে, মানে ইমান চৰ্দি হৈছে। আৰু ৰাতি যে কাহত শুব পাৰে, ইমান বেছি বাঢ়িছে। চ' এনেকুৱা চাম ৰিজনছত তেনেকৈ যোৱা নহ'ল, কিবাকিবি কাৰণত। মন্দিৰ যাম, নোযোৱা নহয়, মানে আজিৰ ডেটটোতে যোৱা কথা আছিল, কিন্তু এতিয়া যিহেতু প্ৰব্লেমবোৰৰ কাৰণে যোৱা নহ'ল। সেইটো কাৰণে আমি যাম, হোলীত যাম মহামায়া থানত ধুবুৰীত যাম বুলি কৈছোঁ, যিহেতু যামেই। কিন্তু আজিৰ ডেটটোত যোৱা হ'লে বেছি ভাল লাগিলেহেঁতেন, কিন্তু কিছুমান কাৰণত যোৱা নহ'ল বাৰু। গতিকে আপোনালোকে আশীৰ্বাদ কৰিব, আমাৰ যেনেকৈ 8 বছৰ ভালে ভালে পাৰ হৈ গ'ল, তেনেকৈ অহা দিনবোৰো যাতে আমাৰ ভালে ভালে যায়। সেয়া আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। আৰু লগতে মই কেইটামান বস্তু অনলাইনৰ পৰা আনিছোঁ ল'ৰাৰ কাৰণে, যিহেতু এতিয়া ল'ৰা 8 মাহ চলি আছে। কিবা এটা বস্তু হাতত দিলে সি ডাইৰেক্ট মুখলৈ নিয়ে, মানে খাব বিচাৰে। চ' সেইকাৰণে মই অনলাইনৰ পৰা কিবাকিবি বস্তু আনিছোঁ, ভাবিছোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি থওঁ। ফাৰ্ষ্ট আইটেমটো হৈছে এইটো এটা শ্বাৱাৰ কেপ হয়। যিহেতু এতিয়া আমি তাক চুলি শ্বেম্পু কৰালে কাণত পানী সোমোৱা ভয় থাকে, বা চুলি মানে চকুত শ্বেম্পু পানী সোমোৱা ভয় থাকে, সেইকাৰণে এইটো শ্বাৱাৰ কেপ আনিছোঁ। এইটো 132 লৈছে, মানে মিছ'ৰ পৰা আনিছোঁ। এইটো মুকুট টাইপৰ, পিন্ধাই দিলে হয়। ইয়াত বেল্ট আছে, ধুনীয়াকৈ টাইট আৰু লুজ কৰিব পাৰি। এইটো এনেকৈ পিন্ধালে মানে তেতিয়া এয়া চুলিত শ্বেম্পু কৰিলে পানীটো মানে এইফালেদি গৈ পিছপিনেদি এনেকৈ বাগৰি যায়, এইপিনে পিছপিনেদি বাগৰি যায়। ফাৰ্ষ্ট আইটেমটো হৈছে এইটো শ্বাৱাৰ কেপ। তাৰপিছত এইটো কিন্তু কি কয়, মানে বহুত কোমল হয়, মানে চিলিকনৰ হয়, কোমল হয়, তো দুখ নাপায় বাৰু। এইডোখৰ জেগা অলপ টান, এইটো প্লাষ্টিক হয়, আৰু যোনডোখৰ জেগা মূৰত লাগি থাকিব সেইডোখৰ মানে চিলিকনৰ হয়, মানে কোমল হয় বহুত। চ' এইটো শ্বাৱাৰ কেপ, ফাৰ্ষ্ট আইটেমটো হৈছে শ্বাৱাৰ কেপ। আজিয়ে গোটেইকেইটা দি গৈছেহি মানে একেলগে। তাৰপিছত নেক্সট আৰু আছে, তো নেক্সট আইটেমকেইটা একেলগে আছিলে কম্বো পেকত। এইটো হৈছে দুধনল, এইটো ষ্টীলৰ হয়। কম্বো পেকত আছে গোটেইকেইটা একেলগে। আৰু দুধনলটো চাফাৰ কৰাৰ কাৰণে এইপাত ব্ৰাছ দিছে লগতে। এইকেইটা দামটো হৈছে 270 টকা। তাৰপিছত আকৌ খোৱা সময়ত এখন ডিঙিত পিন্ধি ল'বৰ কাৰণে বিপ দিছে। এনেকুৱা বিপ যেনিবা মোৰ আগৰ পৰাও আছে, বিছৰ পৰাই লোৱা আছিলে, 4খনমান একেলগে 100 টকামান দি। এইটো বুটাম আছে, সেইকেইখন আছে। তাৰপিছত এইখনো যিহেতু কম্বো পেকত আহিছে, কথা নাই, 5খন হৈ গ'ল এতিয়া। এইখন খালে পিন্ধাৰ কাৰণে। নেক্সট হৈছে এইপাত এবাৰ ব্ৰাছ দিছে। ব্ৰাছ মানে আমাৰ আঙুলিত এনেকৈ ভৰাই লয়, ল'ৰা যেতিয়া দাঁত গজিব তেতিয়া কলগেট চলগেট নহয়, এনেই ঘঁহি দিব পাৰিম। ইয়াত ধুনীয়া কোমল জাবৰ টাইপৰ আছে, এইখিনি চিলিকনৰে হয়। চ' এইপাত। তাৰপিছত নেক্সট হৈছে এইটো ফুইডছ ফিডাৰ। তো এইটো মানে কি, ফুইডছবোৰ আমি কিবা টুকুৰা টুকুৰি কৰি ইয়াত ভৰাই দিলে, এনেকৈ খুলি পেলাই ইয়াত ভিতৰত ভৰাই দিলে সি ধুনীয়াকৈ চুহি চুহি খাই থাকিব পাৰিব, মানে ৰসটো যাব মুখলৈ। তো এইটো ফুইডছ ফিডাৰ। নেক্সট হৈছে এইটো দুধনল টাইপৰ হয়, কিন্তু এইটো মানে চামুচ টাইপৰ, মানে ইয়াত এইটো বহুত কোমল হয়। এইটো টিপি, সিহঁততো হাতেৰে ধৰিলে টিপা যাব, তেতিয়া চুহি চুহি মানে খাব পাৰিব। এইটো এনেকুৱা। তাৰপিছত নেক্সট হৈছে আৰু আছে এইটো চকলেট নে কি নাজানো, চকলেট টাইপৰ বস্তু। এইটো মানে দাঁত এতিয়া কুটকুটাই থাকে নহয়, মানে দাঁত গজা নাই বাৰু,
কিন্তু হ'লেও কিবা মানে কেতিয়াবা মোৰ বাহুখনে কামুৰি থাকে, কেতিয়াবা মোক এনেকৈ দুইখন হাতেদি দুইখন গালত ধৰি মোৰ নাকটো খাই থাকে, কামুৰিব গৈছে তেনেকুৱা। তো এইটো বস্তু কামুৰিবৰ কাৰণে চ' এইখিনি বস্তু আনিছোঁ আৰু এতিয়া এই গোটেইখিনি বস্তু মই এতিয়া পানীত বইল কৰিম যাতে ইয়াৰ যোনটো কেমিকেলছ থাকে, যিহেতু ইমান দূৰৰ পৰা অহা কাৰেণ্টটো গুচি গ'ল, যিহেতু কেমিকেলছ থাকিবও পাৰে, গতিকে এইখিনি মই বইল কৰি তাৰপিছতহে তাক ব্যৱহাৰ কৰিবলৈ দিম। চ' ইমানখিনি সেয়ে আপোনাৰ সৈতে শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো কেনেকুৱা পালে জনাব, আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক মৰম দিব। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ, বাই। আৰু ল'ৰাক দেখিছেনে এনেকৈয়ে লৈ থাকিবলগীয়া হৈছে, মই যে একো কাম কৰিব পৰা নাই আজি। কালি ৰাতিও সি শুব পৰা নাই, কাহত একদম কফত উশাহে ল'ব নোৱাৰে তেনেকুৱা, আৰু এতিয়া বিচনাত শুৱাই দিলে পটককৈ উঠে, সেইটো কাৰণে এনেকৈ লৈ থাকিবলগীয়া হৈছে। চ' বাই, নেক্সট ভিডিঅ'ত লগ পাম। আশীৰ্বাদ কৰিব দেই আমাৰ যাতে অহা দিনবোৰো ভালে যায়। লাভ ইউ অল।